Police SL live or Sanmar Milanogot Kohil Gardwal, Nanabra Borokun of Lot Kohil Gardwal, AI Hossel or Sohot or Gardwal or Locote Kohil Goss, Sigipuril Bitutor Tar, Sipanipuril, Bitutor Kuta, Gardwal Kohiprat, Bontoi Purse, Milanpur Bot, AI Kotipur Kotamahibabe, Kotana War, Obizu Kutapito Jose, Kotipur of Januar, Pasoto Bebosa Nudar, Obizu Kutapon, Kunamajurai Suze, Sanmar Milanogot Kohil Gardwal, Nanabra Borokun of Lot and a Gardwal Kohipurse. আৰু এই হোসালৰ সোহদৰ গাৰ্ডৱালৰ লগতে খহি পৰিছে গজ সিগি পৰ বিদ্যুতৰ তাৰ ভাঙি পৰ বিদ্যুতৰ খুটা গাৰ্ডৱাল খহি পৰা দিয়া মিলনপুৰ পথ বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু এই আই কৰ্তৃপক্ষৰ হেমাহিৰ বাবে ঘটনা হোৱাৰ অভিযোগ কৰ্তৃপক্ষক জনোৱাৰ পিছতো ব্যৱস্থা নলোৱাৰ অভিযোগ উত্থাপন হৈছে মৰখামনি মৌসুমী খৰমৰ পৰা বৰ্তমান ঘটনা চলি উপস্থিত আছে আমি মৌসুমী পৰা জানিম হেউটা পৰিস্থিতি মৌসুমী মিলনগৰৰ ইতিমধ্যে গাৰ্ডৱাল খহি পৰিছে কেনে ধৰণৰ ব্যৱস্থা লোৱা হৈছে বৰ্তমান এই গাৰ্ডৱাল খহি পৰাৰ ফলত পুনৰ যাতায়াতৰ বাবে আৰু সমান্তৰালভাৱে যেতিয়া হোষ্টেলৰ সোহদত এই গাৰ্ডৱাল খহি পৰিছে কি ব্যৱস্থা লোৱা হৈছে এতিয়া লাগে মৌসুমী কেনে ধৰণৰ ক্ষয় ক্ষতি হয় চাওক রশ্মিতা জুয়ানিখা প্রায় 9 বজাত এই ঘটনা সংঘটিত হৈছে যেহেতু নেৰানে পৰা বৰখুন হৈ আছে বৰখুনৰ বাবে এই গাৰ্ডৱালখন খহি পৰিছে কিন্তু গাৰ্ডৱালখন সন্দৰ্ভত ইয়াৰ স্থানীয় লোকসকলে পূৰ্বে কৰ্তৃপক্ষক অৱগত কৰিছিল যে যি ধৰণে গাৰ্ডৱালখন আছে বা ইয়াত প্ৰকাণ্ড প্ৰকাণ্ড গছ আছে হেয়া সঠিকভাৱে নথকাৰ বাবে যিকোনো সময়ত দুৰ্ঘটনা হোৱাৰ আশংকা আছিল গতিকে যেহেতু নেৰানে পৰা বৰখুন এইকেইদিন হৈ আছে বৰখুনৰ বাবে হয়তো এই দুৰ্ঘটনাটো কালি নিশাৰ ভাগত সংঘটিত হৈছে আমি দৃশ্য ইতিমধ্যে দেখুৱাইছো পুনৰবাৰ দেখুৱাব বিচাৰিছো এখন প্ৰকাণ্ড গাৰ্ডৱাল আৰু এইখন হৈছে অসম আভিযান্ত্ৰিক প্ৰতিষ্ঠান মহাবিদ্যালয়ৰ সোৱালী হোষ্টেলৰ এখন গাৰ্ডৱাল আৰু গাৰ্ডৱালখনৰ লগতে এজোপা প্ৰকাণ্ড গছ ভাঙি পৰে আৰু এই যে সানমাৰীৰ কৃষ্ণনগৰ মিলনপুৰ এই সংযোগী পথ আছে পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিলে কিন্তু নিশাৰ ভাগতে বিদ্যুৎ বিভাগৰ লোক আহি তেওঁলোকে গছ কাটি পথটো ৰাইজৰ বাবে কিছু অংশ মুকলি কৰি দিছে যিহেতু এইটো এটা অতি গুৰুত্বপূৰ্ণ পথ এই পথটোৰে বিভিন্ন সময়ত ইয়াৰ ছাত্ৰ ছাত্ৰী বা বিভিন্ন লোক অহা যোৱা কৰে তাৰ বাবে পথটো মুকলি কৰা হৈছে কিন্তু ইয়াৰ লগতে যিসমূহ বিদ্যুতৰ তাঁৰ আছে বিদ্যুতৰ খুঁটাও ভাগি পৰিছে বিদ্যুতৰ তাঁৰ ছিগি পৰিছে এক অতি অভাৱনীয় এক পৰিস্থিতি আৰু এক দুৰ্ঘটনা বুলি ক'ব লাগিব স্থানীয় লোক আছে ইয়াত দাদা এই যিটো ঘটনা কালি সংঘটিত হৈছে গাৰ্ডৱালখন পূৰ্বৰে পৰাই কিছু ইয়াত বিসংগতি আছিলে আপোনালোকে ইয়াৰ পূৰ্বে অৱগত কৰিছিলে কৰ্তৃপক্ষক গুৰুত্ব দিয়া নাছিল তেওঁলোকে নাই নাই গুৰুত্ব দিয়া নাছিল এইখন ৱালখন আজি কিছুদিন নহয় আগৰে পৰা এখন বহুত দুৰ্বল গাঁথনি বহুত দুৰ্বল হৈ আছিলে আৰু ধৰ দুদিন ধৰি নেৰানৰ পৰা বৰষুণৰ ফলত ভেটিটো মানে দুৰ্বল হৈ পেলাই গছৰ সৈতে ৰাস্তাত বাগৰি পৰিলে ভাগ্য ভাল মানে সেইখিনি সময়ত কোনো পথযাত্ৰী নাছিল ৰাস্তাত ঘটনাটো মানে প্ৰায় আপোনাৰ 9:30 বজাত সংঘটিত হৈছিলে এইটো ঘৰত কাৰো ঘৰত পৰা নাই এতিয়া ধৰক পিছলৈ কিন্তু মানে এইবিলাক গছ আছে এইবিলাক গছ যদি বাগৰি পৰে স্থানীয় লোকৰ মানে হেৰি হোৱাৰ সম্ভাৱনা আছে আৰু এতিয়াও দেৱালখন দেখা হৈ আছে মানে ৰিপেয়াৰিং কৰক গছবিলাক কাটক চাওকচোন কি প্ৰকাণ্ড গছ এইবিলাক গছৰ কোনো কামেই নাই ডাল ধানবিলাক কাটি দিব লাগে নাকাটে এই তাৰ ফলত কি হৈছে চাওকচোন ৱালখন পুৰা বেকা হৈছে আৰু এইফালে চাওকচোন এইফালে পুৰা একদম একোৱেই নাই কোম্পানীয়ে পুৰা মানুহৰ গাত পৰিব কালি ভাগ্য ভাল কাৰো মানুহৰ কোনো হাম হোৱা নাই নহ'লেতো পুৰা একদম বেয়াই আছিল দেখুৱাইছোঁ আমি কিছু দৃশ্য আগলৈ ৰশ্মিতা দেখা পাব ৱালখন যি ধৰণে আছে বেকা হয় বা ইয়াত প্ৰকাণ্ড গছ আছে গতিকে ইয়াৰ পাছত যদি এনে দুৰ্ঘটনা সংঘটিত হয় এয়া গছ কিন্তু কোনো লোকৰ ঘৰত পৰাটো সেয়া নিশ্চিত কাৰণ ইয়াৰ পূৰ্বে যদি তেওঁলোকে ব্যৱস্থা নলয় তেওঁলোকে সময়ত গছৰ ডালসমূহ হয়তো কাটিব লাগে কাৰণ ইয়াত বিদ্যুতৰ তাঁৰ আছে বিদ্যুতৰ খুঁটা আছে গতিকে পৰৱৰ্তী সময়তো যে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত নহ'ব সেয়া ক'ব নোৱাৰি গতিকে তাৰ পূৰ্বেই তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এটা কথা ক'ব লাগিব যে কালি নিশা ঘটনা সংঘটিত হোৱাৰ পাছত কিন্তু তেওঁলোকৰ আভিযান্ত্ৰিক প্ৰতিষ্ঠান মহাবিদ্যালয় কৰ্তৃপক্ষ কিন্তু উপস্থিত তেওঁলোকে হোৱা নাছিলে এই স্থানত যেতিয়া বাতৰি পৰিৱেশন কৰা হ'ল পুৱাৰ ভাগত কিছু সময়ৰ পূৰ্বে যিগৰাকী অধ্যক্ষ অক্ষয় কলিতা তেওঁ আহিছে এই স্থানলৈ আৰু তেওঁ পৰিৱেশ নিৰীক্ষণ কৰিছে আৰু তেওঁ কিছু ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁ নিৰ্দেশ দিছে কিন্তু তাৰ পূৰ্বে তেওঁলোক কিন্তু কালি নিশাৰ ভাগত উপস্থিত নহ'ল তেওঁলোকৰ খুঁটা ভাঙি পৰিছে বা বিদ্যুৎ সংযোগ বৰ্তমান ব্যাহত হৈ পৰিছে গতিকে পুনৰ নিয়মীয়া কৰিবলৈ হয়তো কিছুদিনৰ প্ৰয়োজন হ'ব স্থানীয় ৰাইজ এই ৰাইজে এই গাৰ্ডৱালখন খহি পৰাৰ ফলত এইবোৰ পুনৰ আন এক নতুন সমস্যা বৰ্তমান তেওঁলোকৰ বাবে দেখা দিছে মৌসুমী হয় হয় নিশ্চয়কৈ যিহেতু সেই সময়ত যিহেতু
কারেন্ট বা এই সময়ত বিদ্যুৎ সংযোগ বিচ্ছিন্ন করে দিয়া হয়েছিল, যেহেতু বিদ্যুতের খুঁটা ভাগি পড়ছে বা তার ছিগি পড়ছিল, সেই সময়ত কিছু সময়ের বাবে নিশা কিছু সময়লৈকে বিদ্যুৎ সংযোগ বিচ্ছিন্ন করা হয়েছিল। কিন্তু এই মুহূর্তত তেওঁলোকৰ কিছু কিছু ঠাইত বিদ্যুৎ এই মুহূর্তত আছে। তেওঁলোকে বিদ্যুৎ বিভাগের লোকে সেই কামখিনি তেওঁলোকে নিশার ভাগতে তেওঁলোকে করেছে। তেওঁলোকৰ যিখিনি দায়িত্ব, তেওঁলোকৰ কর্তব্য তেওঁলোকে করেছে। যি স্থানত এই দুর্ঘটনা সংঘটিত হয়েছে তার সিংসে সকলোখিনি তেওঁলোকে মেরামতি করে নিশার ভাগতে, যাতে স্থানীয় লোকসকলে যাতে এই গরমের দিনত তেওঁলোকে কোনো ধরনের কষ্ট পাবলগা নহয়, তারবাবে নিশার ভাগতে তেওঁলোকে কাম করে বিদ্যুৎ পুনের সংযোগ তেওঁলোকে করে দিছে। কিন্তু তেওঁলোকে যে ধরনের নিজের দায়িত্ব পালন করলে, সেই ধরনের কিন্তু অভিযান্ত্রিক প্রতিষ্ঠানের কর্তৃপক্ষই তেওঁলোকে দায়িত্ব পালন নকরলে, তেওঁলোকে নিশার ভাগত নাহিলে। আর আজি আহি কিছু সময়ের পূর্বে তেওঁলোকে চাইছে, কিন্তু ইয়ার পাছতো কিছু কিছু অংশত এতিয়াও বিপদ যে হব সেয়া দেখা পোৱা গৈছে। গতিকে স্থানীয় লোকসকলের সেইটোৱে দাবী যে এনেকুৱা ঘটনা যাতে পরবর্তী সময়ত নহক, তার বাবে যিসমূহ প্রকাণ্ড প্রকাণ্ড গছ আছে ইয়াত, সেই গছসমূহৰ ডালসমূহ কাটি যাতে রাস্তাটো কিছু মুকলি করে দিব পৰা যায়, যাতে পরবর্তী সময়ত এনে ধরনের দুর্ঘটনা সংঘটিত নহয়। নিশাকা মৌসুমী, ধন্যবাদ জনাইছো। এনে ধরনের দেখবলৈ পোৱা গৈছে যে অসম অভিযান্ত্রিক প্রতিষ্ঠানের গার্ডওয়াল খহি পড়ার ফলত এনেদরে যথেষ্ট সমস্যার সম্মুখীন হবলগীয়া হয়েছে। পথ সম্পূর্ণরূপে এতিয়াও খোল খোৱা নাই, যেহেতু কিছু কিছু অংশত বর্তমানে গছৰ ডাল পড়ি আছে, তাক লৈ এতিয়াও সন্তুষ্টি ব্যক্ত করেছে স্থানীয় রাইজে, যত বিদ্যুৎ সংযোগ বর্তমান দিয়া হয়েছে যদিও রাত নিশার ভাগলে বহু সময় ধরে বিদ্যুৎ সংযোগ ব্যাহত হয়ে পড়ছে। বিদ্যুতের খুঁটাও ফালি পড়ছে, বিদ্যুতের তার ছিঙি পড়ার ফলত যথেষ্ট দুর্ভোগ ভুগিবলগীয়া হল স্থানীয় রাইজে। সমষ্টি ভ্রমণকালত খংঠিল মন্ত্রী অশোক সিংহালৰ ঢেকিয়াজুলিৰ জনস্বাস্থ্য কারিকরী বিভাগের সংমণ্ডল কার্যালয়ত জলজীবন আঁচনির পর্যালোচনা সভাতে খং উঠিল মন্ত্রীগীর। জীবন আঁচনির কাম বেয়া হলে ঠিকাদারক ব্ল্যাক লিষ্ট করার হুঙ্কার অশোক সিংহালৰ। ঘরে ঘরে পানী যোগানোর প্রধানমন্ত্রীর সংকল্প বিফল হলে কোনো ঠিকাদারে রেহাই নাপাব বলেও ঘোষণা করলে জলসিঞ্চন আর নগর উন্নয়ন বিভাগের মন্ত্রীগীর। জলজীবন আঁচনির কাম নিম্নমানের হওয়া বলে একাংশ লোকে অভিযোগ দিয়ার পিছত এইদরে তৎপর হয়ে পড়ছে মন্ত্রীগী। পোনে পোনে সমষ্টিলেও গিয়ে জলজীবন আঁচনির পর্যালোচনা করেছে মন্ত্রীগুলো। জলহে জীবন, আর এই স্কিমটো ভারতের মহান প্রধানমন্ত্রীয়ে প্রত্যেক ঘর মানুষক পানি দিয়ার কারণে স্কিমটো আরম্ভ করেছে, আর স্কিমটো ভালকে ইমপ্লিমেন্ট হব লাগে। আর যখন হিতাধিকারীক পানি দিয়ার কারণে স্কিমটো বনোয়া হয়েছে, হিতাধিকারীয়ে পানি পাব লাগে, লগতে পানিটো দীঘলিয়া সময় পাই থাকে, কামটো নিখুঁত কাম হব লাগিব, ভালকে কাম হব লাগিব। আর কাম যদি ভালকে নহয়, তিনিমাহ পিছতে পাইপ ছিঙি গল, পাইপটো যদি তলত দিয়া নাই ট্রেক্টর যাওতে পাইপ ফাটি গল, তেনকা হলে তো বদনাম কার হব? বদনামটো বিধায়কর হব, বদনামটো সরকারের হব, বদনামটো মুখ্যমন্ত্রীর হব। সো মুখ্যমন্ত্রী ডাঙরিয়ার কোনো বদনাম হব নালাগে, রাইজ ভালকে পানি পাব লাগে, তার কারণে আজি মিটিংটো করা হল। যুদ্ধৰ শেষ কেতিয়া? ৰাছিয়া ইউক্ৰেইনৰ মাজত মাহৰ পিছত মাহ অব্যাহত থকা যুদ্ধ সম্পৰ্কে মন্তব্য ৰাছিয়াৰ বৈদেশিক মন্ত্ৰী। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধক বৰ্ণসংকৰ যুদ্ধ আখ্যা ছাৰ্গেই লেভৰভৰ। বছৰৰ পিছত বছৰ এই বৰ্ণসংকৰ যুদ্ধ চলি থকাৰো আশংকা প্ৰকাশ কৰিছে ৰাছিয়াৰ বৈদেশিক মন্ত্ৰী ছাৰ্গেই লেভৰভে। কলেক্টিভ জাপদ নাম объявил тотальную гибридную войну. И трудно прогнозировать, сколько все это продлится, но ясно, что западным политикам, конечно же, надо понять, что их потуги изолировать нашу страну обречены. সমাগত বাৰিষা বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ পুনৰ সাজু হ'বলগীয়া হৈছে নৈপৰীয় ৰাইজ। ধেমাজিত 49 কোটি টকা ব্যয় সাপেক্ষে অত্যাধুনিক প্ৰযুক্তিৰে জীয়াঢলৰ 6 কিলোমিটাৰ মথাউৰি নিৰ্মাণৰ কাম বৰ্তমানলৈকে 35% সম্পূৰ্ণ হৈছে। ধেমাজিৰ ৰাজচক্ৰ অন্তৰ্গত মুঠ 8টাকৈ পঞ্চায়তৰ অৰ্ধ শতাধিক গাঁও জীয়াঢল নদীৰ বানে বাৰিষাত বিস্তৰ ক্ষতিসাধন কৰি আহিছে 2007 চনৰ পৰা। বতৰ অনুকূলে থাকিলে অহা 3 মাহৰ ভিতৰত সম্পূৰ্ণ মথাউৰি কাম সম্পন্ন হ'ব বুলি নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৱে জানিবলৈ দিয়ে। এই মুহূর্তে আমি উপস্থিত আছো ধেমাজির জিয়াঢল নদীর বাঁওপাৰৰ মথাউৰিত। আৰু জিয়াঢল নদীর বাঁওপাৰৰ মথাউৰি আমি কেমেৰাটা দৃশ্য দেখুৱাইছো যে ইতিমধ্যে প্রায় 6 কিলোমিটাৰ মথাউৰি প্রায় 35% কাম সম্পূর্ণ হয়েছে বলে কব লাগিব। মূল যি আসলে আসলে মথাউৰিৰ যি কাম, সেই কাম ইতিমধ্যে যি 6 কিলোমিটাৰ অংশত প্রায় লগাইছেহি বলে কব লাগিব। যি সীমা আছে, সেই সীমাত ইতিমধ্যে উপস্থিত হয়েছে, কিন্তু প্রতিকূল বতৰৰ বাবে কিছু কাম স্থবিৰ হৈছে। কিন্তু স্থায়ী ঠাই এতিয়াও নির্মাণ কার্য চলি আছে। যে যি আসলে ফ্লেক্সিটাফ ভেঞ্চার্স ইন্টারন্যাশনাল লিমিটেড নামৰ যি বহুজাতিক কোম্পানি, সেই কোম্পানিটোক প্রায় 49 কোটি টকায় নির্মাণ কৰিবলৈ দিয়া হৈছে ধেমাজিৰ এই জিয়াঢলৰ
উন্মুক্ত 6 কিলোমিটাৰ অংশ আৰু উন্মুক্ত অংশটো নিৰ্মাণ কৰাৰ কাৰ্য ইতিমধ্যে দ্ৰুতগতিত চলিছে আৰু ইতিমধ্যে এই মথাউৰি পৰিদৰ্শন কৰিছে ধেমাজি সমষ্টিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৱে সাংসদগৰাকীয়ে ইয়াত তৎপৰতা অৱলম্বন কৰিছে এই কথাটো বিভিন্ন সময়ত তেওঁলোকে মথাউৰি পৰিদৰ্শন কৰিছে মই কেমেৰা সামগ্ৰী দেখাই দৃশ্য দেখুৱাইছোঁ যে ইতিমধ্যে যিহেতু প্ৰতিকূল বতৰৰ মাজতো কিন্তু তেওঁলোকে বিভিন্ন ঠায়ে ঠায়ে এই বহুজাতিক নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৱে তেওঁলোকৰ কাম অব্যাহত ৰাখিছে এই যিটো নিৰ্মাণকাৰী প্ৰতিষ্ঠানত তেওঁলোকৰ আচলতে বিষয় আছে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম যিহেতু কাম কেনেধৰণে আগবাঢ়িছে আৰু বৰ্তমান কামৰ অগ্ৰগতি কেনেকুৱা আমাৰ যিটো আমাৰ টাৰ্গেট আছিলে 30 এপ্ৰিলৰ ভিতৰত ফাৰ্ষ্ট লেয়াৰ এটা লগোৱাৰ টাৰ্গেট আছিলে সেইটো আমি ছাকচেছ হৈছোঁ তাৰপিছত এতিয়া প্ৰতিকূল বতৰ তথাপি আমাৰ যিমানখিনি মেচিনাৰী চলাব পৰা অৱস্থাত আছে সেইখিনি মেচিনাৰী চলি আছে বাকী লেবাৰৰ কামখিনি কৰিব পৰা নাই বতৰৰ কাৰণে কিন্তু মেচিনাৰী আজিতো এতিয়া আমাৰ 7টা পকলেন লাগি আছে 2টা জেচিবি লাগি আছে আৰু কি কি কাম হ'ব এইবাৰ আমাৰ একচুৱেলি ইয়াৰ পিছৰ যিটো আপোনালোকে এতিয়া দেখিছে যিটো বস্তু তাৰ মানে সমান্তৰালকৈ এইখিনিত মানে আৰ্থ ফিলিং যিটো কাম আছে সেইখিনি কৰিবলৈ চেষ্টা কৰিম আৰু আমি আমাৰ এপ্ৰক্স 35% কাম সম্পূৰ্ণ হৈছে আপোনালোকে যদি আপোনালোকে কাম চলে কিমান সংখ্যক লেবাৰ ইয়াতে লাগি দৈনিক লাগে আমাৰ এপ্ৰক্স 100 লেবাৰটো কাম কৰি আহিছিলে এতিয়া বতৰৰ কাৰণে কি অসুবিধা হৈছে দুদিন আমাৰ লেবাৰৰ কামখিনি হোৱা নাই কিন্তু মেচিনাৰীখিনি কাম চলি আছে আৰু এতিয়া যিটো কাম ধৰক বন্ধ হৈ আছে বা কিমান দিনৰ ভিতৰত আপোনালোকে কামটো আপোনালোকে মানে বিভাগীয় কৰ্তৃপক্ষক বতাই দিয়াৰ কথা ভাবিছে আমি আমাক যদি মানে কি আৰু বতৰে যদি বতৰৰ যদি সহায় পাওঁ তেতিয়াহ'লেতো আমি আৰু উইদিন 3 মান্থত আমি কামটো কমপ্লিট কৰিম বুলি ভাবি আছোঁ আৰু পলাশৰে কেইটিমান ৰাজ্য খবৰ এতিয়া আগবঢ়াইছোঁ বিজনী ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত আৰক্ষীৰ আৰক্ষীৰ জালত ড্ৰাগছসহ 2 যুৱক মৃত ৰমজান আলী আৰু সুৰজ আলী জব্দ 4টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 2টা খালী কণ্টেইনাৰ লাইটাৰ আৰু 1টা চিৰিঞ্জসহ ড্ৰাগছ বৰপেটাৰ মাছদিয়া আৰক্ষীৰ জালত সন্দেহযুক্ত হেৰইনসহ ড্ৰাগছ ব্যৱসায়ী ধৃত যুৱকজন বৰপেটা সদৰ থানাৰ অন্তৰ্গত তাঁতিকুচি গাঁৱৰ ছানিদুল ইছলাম যুৱকজনৰ পৰা 5টা সন্দেহযুক্ত হেৰইন ভৰ্তি প্লাষ্টিকৰ কণ্টেইনাৰ জব্দ কৰাৰ লগতে এখন বাইক আৰু 1টা মোবাইল ফোনো জব্দ কৰিছে আৰক্ষীয়ে মৰিগাঁৱৰ মিকিৰ ভেটাত 120 গ্ৰাম ড্ৰাগছসহ গ্ৰেপ্তাৰ সৰবৰাহ কৰি ধৃত ঢিং বেচামাৰী লালিপথৰ আবু তাহেৰ জব্দৰ 11টা চাপোনৰ বাকচত অনা 120 গ্ৰাম ড্ৰাগছ ডিডমৌত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ প্ৰতিমূৰ্তি দাহ কাছাৰ জিলাৰ দুৰু চাহ বাগিচাৰ 2500 বিঘা চাহ বাগিচাত চৰকাৰত জে চি বি চলাৰ পাছতেই ডিডমৌত জাঙৰ খাই উঠিছে অসম চাহ জনজাতি ছাত্ৰ সন্থা শিলচৰ দুৰু চাহ বাগিচাখন ধ্বংস কৰি বিমানবন্দৰ নিৰ্মাণ কৰিব বিচৰা কাৰ্যৰ প্ৰতিবাদত আজি আদিবাসী ছাত্ৰ সন্থাই চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বাক্সা জিলাৰ ডুমুনি চাহ বাগিচাটো ডুমুনি আঞ্চলিক আদিবাসী ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সাংসদ পল্লৱলোচন দাস মন্ত্ৰী সঞ্জয় কিষাণৰ প্ৰতিমূৰ্তি দাহ কৰে ঐতিহ্যমণ্ডিত কলিয়াবৰ মহাবিদ্যালয় গৌৰৱকলীয়া গৌৰৱ উজ্জ্বল 50 বসন্ত 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আজিৰ পৰা অনুষ্ঠিত হৈছে কলিয়াবৰ মহাবিদ্যালয় সোণালী জয়ন্তী উৎসৱৰ সামৰণি অনুষ্ঠান আটক ধুনীয়াকৈ সজাই তোলা হৈছে কলিয়াবৰ একমাত্ৰ উচ্চ শিক্ষাৰ অনুষ্ঠান কলিয়াবৰ মহাবিদ্যালয় চৌপাশ সোণালী জয়ন্তী উৎসৱৰ সামৰণি অনুষ্ঠান সাফল্যমণ্ডিত কৰি তুলিবলৈ মহাবিদ্যালয়খনক ৰং তুলিকা পোহৰেৰে সৰ্বাংগ সুন্দৰ কৰি তুলিছে মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে কেইবাটাও বিশেষ কাৰ্যসূচীৰে দেওবাৰৰ পৰা 3-দিনীয়াকৈ আৰম্ভ হৈছে মহাবিদ্যালয়খনৰ সোণালী জয়ন্তী উৎসৱৰ সামৰণি অনুষ্ঠান উল্লেখ যে বিগত 2টা বৰ্ষ কোভিড মহামাৰীৰ বাবে পিছুৱাব লগা হৈছিল মহাবিদ্যালয়খনৰ সোণালী জয়ন্তী উৎসৱৰ সামৰণি অনুষ্ঠান অতিক্ৰম কৰা কলিয়াবৰ মহাবিদ্যালয়ৰ আজি সোণালী জয়ন্তী বৰ্ষৰ প্ৰথমটো দিন আজি আমাৰ ছাত্ৰ ছাত্ৰীসকল তথা আমাৰ যিখিনি ছাৰ বাইদেউসকল আছে তেওঁলোকৰ মাজত এটা অন্তৰংগ আলাপ অনুষ্ঠান হ'ব কাইলৈ আমাৰ 16 তাৰিখৰ যিটো অনুষ্ঠান সেইদিনাখন প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা অন্তৰংগ আলাপ হ'ব আৰু আমন্ত্ৰিত অতিথি আমাৰ জুবলিবাৰ দ্বাৰা সংগীতানুষ্ঠান পৰিৱেশন কৰা হ'ব আৰু তৃতীয় দিনাখন এখন সাধাৰণ সভা হ'ব আৰু লগতে সন্ধিয়ালৈ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা এখন অংকীয়া নাট প্ৰদৰ্শন কৰা হ'ব এইখিনিয়ে আচলতে আমাৰ 3 দিনৰ কাৰ্যসূচীৰ মূল বিষয়বস্তু এটা কলমানী হাতীপোৱালি দুৰ্দশাৰ ভিডিঅ'ই দুখিত কৰিছে নেট নাগৰিকসকলক ছ'চিয়েল মিডিয়াত আপলোড কৰা ভিডিঅ'টোত দেখা গৈছে এখন কফি বাগানৰ বেৰিকেড অতিক্ৰম কৰিবলৈ গৈ আবদ্ধ হৈ পৰিছে হাতীপোৱালিটোৱে প্ৰাণে পণে চেষ্টা কৰিছে যদিও বেৰিকেডৰ পৰা ওলাবলৈ সক্ষম হোৱা নাই এই দৃশ্য কৰ্ণাটকৰ কুডাংগু জিলাৰ কুশল নগৰৰ টায়ুগান্তুৰৰ
সুরেশ নামের লোকজনের কফি বাগানের প্রবেশ করবলে যাওতে আবদ্ধ হয়ে পড়ে। বেরিকেড অতিক্রম করার বহু চেষ্টা করে অবশেষত হাতি পোয়ালিটি বেরিকেড পার হয়ে জঙ্গলের দিকে গুছি যায়। আর ইয়ার লাইভের বিদায় লো, নমস্কার।